তেখেতসকলৰ আমাৰ ডিব্ৰুগড় চেণ্ট্ৰেল জেলৰ পৰা দুজন আমাৰ পেচেণ্ট ৰোগী আমাৰ ইয়ালৈ পঠালে। তাকে এজনৰ নামটো কুলৱান সিং আৰু আন এজনৰ নামটো গুৰমিত সিং। তেখেতসকলক কোৱা হৈছিলে যে কুলৱান সিং বোলাটো কুলৱান সিং যিজন তেখেতৰ অকণমান চিজাৰ ডিজৰ্ডাৰ আছে, আৰু চিজাৰ ডিজৰ্ডাৰ আছে গতিকে তেখেতৰ বোধহয় চিজাৰত অলপ প্ৰব্লেম হৈছিল মানে আমাৰ চেণ্ট্ৰেল জেলত, সেইকাৰণে আমাৰ ইয়াত পঠাল। আমি ৰাতি ভৰ্তি কৰিলোঁ কিন্তু আমি চাওঁতে পেচেণ্টজনৰ গোটেই ভাইটেলখিনি প্ৰায় নৰ্মেল পালোঁ। বিশেষকৈ আমি ভাইটেল বুলি ক'লে বুজোঁ যে ব্লাড প্ৰেছাৰ, পালছ, হাৰ্ট ৰেট, উশাহ নিশাহৰ কিবা কষ্ট আছে, সেই গোটেইখিনি চোৱাৰ পিছত দেখা গ'ল যে তেওঁ ঠিকেই আছে। আৰু আমি তেখেত আগৰ পৰা সেই ট্ৰিটমেণ্টটো লৈ আছিল আমি জনাত, হয়তো ট্ৰিটমেণ্টৰ হয়তো কিবা খেলি মেলিও হ'ব পাৰে বা দৰৱ ৰেগুলাৰলি নল'বও পাৰে বা লৈছিল যদি ধৰি ইনএডিকুৱেট হ'ব পাৰে, কিন্তু আমাৰ ডাক্তৰে ৰেগুলাৰলি তেওঁলোকক ভিজিট দিব গৈছে কিন্তু তেওঁলোকে আমাক সহযোগ কৰা নাই। কিন্তু কালি যিহেতু আমাৰ ইয়াত পঠাই দিলে আমি ভৰ্তি কৰিলোঁ আৰু সেইমতে আমি ট্ৰিটমেণ্ট আমি চেলাইনত ষ্টাৰ্ট কৰিলোঁ। আজি ৰাতিপুৱা মই খা খবৰ তেওঁলোকৰ ল'লোঁ আৰু তেওঁলোকৰ লগত মই নিজেই কথা পাতিলোঁ, কথা পাতি দেখিছোঁ যে তেওঁলোকে কালিতকৈ যথেষ্টখিনি ইম্প্ৰুভ, এজনে মেইনলি কুলৱান সিং। আৰু গুৰমিত সিং বোলা যিজন আহিছে তেখেতৰ অলপ উইকনেছ কমপ্লেইন কৰিছে কিন্তু তেখেতে ও আৰ এছ খাই আছে, মই তেখেতক দেখিছোঁ ও আৰ এছ খাই থকা, আৰু ইজনক আমি ড্ৰিপ দি থৈছোঁ, গতিকে তেখেতকো দেখিছোঁ যে খোজ কাঢ়ি আছে ইজনে আমাৰ কি নাম কয় গুৰমিত সিঙে, আৰু ইজন খালি শুই আছে। তেওঁ মোক কৈছে যে মই অকণমান খালি মোক উগাৰ দুই এটা আহে তেতিয়া মই গোটেই ডক্টৰখিনিৰ লগত নাৰ্ছৰ লগত কথা পাতি তেনেকৈ যিহেতু মেডিচিন চলি আছে আৰু তেওঁলোকৰ ডক্টৰৰ লগত যিখিনি উগাৰ আহে বুলি কৈছে সেইখিনি ট্ৰিটমেণ্ট যি কৰিব লাগে বোলে অলৰেডি দিয়াই হৈছে, বোলো ঠিক আছে তেতিয়াহ'লে অলপ গাৰ্গুল চাৰ্গুল কৰিবা ঠিক থাকিবা, আৰু বোলো আমাৰ ডাক্তৰে যিখিনি বিধান দিয়ে সেইখিনি যেনেকৈ তুমি লোৱা। সামগ্ৰিকভাৱে তেওঁলোকৰ স্বাস্থ্য অৱস্থা কেনেকুৱা? স্বাস্থ্যভাৱে অৱস্থা মইতো ভালেই দেখিলোঁ, বিশেষকৈ আপোনাৰ যিজন গুৰমিত সিং তেখেতৰ কোনো প্ৰব্লেম দেখা নাই কাৰণ তেখেতে খোজকাঢ়িও আছে, আৰু যিজন কুলৱান সিং তেখেত বিচনাত শুই আছে তেখেতে মোৰ লগত কথা পাতিছে যে কালিতকৈ মই বহুতখিনি ভাল পাইছোঁ। তেওঁলোকে কিবা অনশনত বহা কিবা কথা সেইবিলাক শুনিহে আছোঁ আমি নাজানো কি কৈছে তেওঁলোকে, তেওঁলোকৰ লগত আমি সেই বিষয়ে পতা নাই কাৰণ সেইটো আমি আৰু ট্ৰিটমেণ্ট কৰিবৰ কাৰণে পঠাইছে, গতিকে আমি ট্ৰিটমেণ্ট কৰিছোঁ গতিকে যিমানখিনি পৰা যায় আৰু তেওঁলোকক বুজাইছোঁ যে ট্ৰিটমেণ্টটো ভালকৈ বুজাই ল'ব লাগে সেই কথাখিনিয়ে কোৱা হৈছে। এতিয়া তেওঁলোকে আমি শুনামতে তেখেতসকলে অন্নখন আপুনি যিটো কথা ক'লে অন্নখনত বহিছে আৰু সেইটো কাৰণে আমাৰ ডাক্তৰ ৰেগুলাৰলি তাত তিনিজনকৈ ডাক্তৰ আমি পঠাই আছোঁ, কিন্তু তেওঁলোকে আমাক কোপাৰ তেনেকৈ কৰা নাই বিশেষকৈ এই আছামকেইজনে, গতিকে তথাপিও আমি চেষ্টা কৰিছোঁ যাতে তেওঁলোকে যাতে আমাৰ ট্ৰিটমেণ্টটো লয় আৰু তেওঁলোক সুস্থ থাকে। তেওঁলোক ক'ত ভৰ্তি আছে কোনটো ৱাৰ্ডত? তেখেতে মেডিচিন আইচুৰ, মেডিচিন আইচুৰ ষ্টেপ ডাউন বুলি কয়, আইচুত নাই, ষ্টেপ ডাউন মানে পাছফালে, আমি আইচুত যেতিয়া পেচেণ্ট ইম্প্ৰুভ হয় তেতিয়া আমি সেই ৱাৰ্ডত ৰাখোঁ, গতিকে যিহেতু তেখেতসকলক অকণমান ছেপাৰেটলি ৰাখিবলগীয়া হৈছে গতিকে তাতে ৰাখিছোঁ, তাত অন্য পেচেণ্ট নাই, তেখেতসকল দুজন আছে আৰু ডক্টৰ নাৰ্ছ আছে।